গুড মৰ্ণিং এভৰিওৱান, আশা কৰোঁ আপোনালোকৰ সবৰে ভাল। আজি মই জলদি উঠিছোঁ, 5টামান বজাত উঠিছোঁ আৰু গা ধুলোঁ, কাপোৰ ধুলোঁ, এটা চাহ বনাম। মাঝি আৰু মই ওলাই যাম টাউন অলপ টাইম কাৰণে, বজাৰ দিৱালীৰ কাৰণে আৰু কিছুমান জুৱেলাৰী ল'বলগীয়া আছিলে মোৰ মানে, সেইটো কাৰণে। মাঝি আৰু মই ওলাই যাওঁ অলপ টাইমৰ কাৰণে, অলপ শ্বপিং কৰি আহোঁ, ইয়েৰিং চিয়েৰিং দিৱালীৰ কাৰণে চাকি তাকি কিনিব যাওঁ। আজি মই ডিউটি চে আগে খানা বানা খাকে আজি বাহাৰ যা ৰ আজি চালো মাঝিকটো ৰীল বনাই দিব কৈছোঁ, বনাই নিদিয়েছ ইয়াৰ বেছিয়ে হৈ গ'ল নেকি, এটা ৰীলটো বনাই দিব পাৰোঁ ন, ইয়ে মোক বনালা এ মতলব ইছকা ফেচ দেখ, এইটো মিক্স কৰি দিম ন তাৰ লগত, ৰীলছ এটামান দি দিওঁ নেকি, সেইটোতো কৈছোঁ ৰীলছ মানে ভিডিঅ'টো চাওঁচোন। এটা যাওঁ ব'ল অলপ টাইম ৱেইট কৰি লওঁ, এতিয়া মই চাওঁতে গ'লে মিলিব দে রা হে।